পুনৰ চৰ্চালৈ বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী সাহসীয় বিজেপিকে ধৰি কংগ্ৰেছ এআইইউডিএফ মহাজোঁটৰ সমান্তৰালকৈ ৰাজ্যত নিৰ্বাচনৰ বাবে টঙালী বান্ধিছে সকলো দলে। পিছপৰি ৰোৱা নাই বড়োলেণ্ড পিপুলছ ফ্ৰণ্ট। ভাগে ভাগে বিপিএফে অনুষ্ঠিত কৰিছে নিৰ্বাচনী ৰণকৌশল প্ৰস্তুতৰ গুৰুত্বপূৰ্ণ বৈঠক। শুকুৰবাৰে বাক্সাৰ বৰ্মাত বিপিএফ বিধায়ক মনেশ্বৰ ব্ৰহ্মৰ ঘৰত অনুষ্ঠিত হ'ল ৰুদ্ধদ্বাৰ বৈঠক। বৈঠকৰ পাছতে হাগ্ৰামা মহিলাৰীৰ ঘোষণা, বিপিএফ অবিহনে ৰাজ্যত নহ'ব কাৰো চৰকাৰ। বদলন একৰ ডে আহি আছে 10 ফেব্ৰুৱাৰী, সেইটো আমি কেনেকৈ অবজাৰ্ভ কৰিম সেইটো বিষয় লৈহে আলোচনা কৰিছে। বদলন একৰ ডেটো আমাৰ বৰমাতে হ'ব, সি মানে 1 লাখ মানুহ গেডাৰিং টাৰ্গেট কৰি আমি কৰিছোঁ, ইয়াতকৈ বেছি হ'ব, মিনিমাম 1 লাখ। নিৰ্বাচন সম্পৰ্কে আমি এতিয়া আলোচনা কৰা নাই, আজিৰ দিনতো কাৰো লগত আমি এনেকুৱা এলায়েন্স হ'ব বুলি আমি ঠিক ঠাক কৰা নাই। মুঠতে এইবাৰ দিছপুৰত মুঠতে কোনো দলে যাতে বিপিএফ এৰি পেলাই চৰকাৰ বনাব নোৱাৰে তাৰ কাৰণে আমি যোজনা চলাই আছে। বাছ বিপিএফৰ 3 মন্ত্ৰী কেইবাজনো বিধায়ক উপস্থিত। বিপিএফৰ 3 মন্ত্ৰী কেইবাজনো বিধায়ক উপস্থিত থাকে এই বৈঠকত। হাগ্ৰামাৰ আন এক গুৰুত্বপূৰ্ণ মন্তব্য, অকলেই নিৰ্বাচন খেলিব বিপিএফে। আঞ্চলিক দলত থাকিব নে ৰাষ্ট্ৰীয় দলত থাকিব? এইবাৰ নাই নাই, এনেকুৱা আমাৰ বিপিএফ দল হিচাপে ৰাজ্য আঞ্চলিক দল বা নেশ্যনেল পাৰ্টীৰ লগত থাকিম বা নাথাকিম এনেকুৱা আমাৰ দলত সিদ্ধান্ত হোৱা নাই এতিয়ালৈকে। আমি আজি আলোচনা কৰিছে জাষ্ট 10 ফেব্ৰুৱাৰীটো আমি কেনেকৈ অবজাৰ্ভ কৰিম। 10 ফেব্ৰুৱাৰীত বিপিএফে বৰ্মাত পালন কৰিব বিটিচি চুক্তি দিব। বৈঠকৰ পাছত সাংবাদিকৰ হাগ্ৰামাৰ দুৰ্নীতি সম্বন্ধীয় প্ৰশ্নৰ উত্তৰত ইউ পি পি এলৰ নেতাক টাৰ্গেট কৰি সমালোচনা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ। বিটিচি যিটো একৰ্ড সেইটো এতিয়াও আমি সন্মান কৰোঁ, ইয়াক আমি নালেন ভয় ৰেজেক্ট কৰিব নোৱাৰোঁ। ইয়াক ৰেজেক্ট কৰিবলৈ হ'লে মানে পাৰ্লিয়ামেণ্টত যাব লাগিব, গতিকে আমি চেলিব্ৰেট কৰিম। আৰু ইয়াৰ যোগেদি যিহেতু আমাৰ আশা আকাংক্ষা পূৰণ হৈছে, আমাৰ উন্নয়ন হৈছে, বহুত অনুষ্ঠান হ'ল, গতিকে এইটো চেলিব্ৰেট নকৰাকৈ আমি থাকিব নোৱাৰোঁ, আমি চেলিব্ৰেট কৰিম বুলি সিদ্ধান্ত ল'লোঁ। সেইটোৱে এতিয়ালৈকে ডিচিশ্যন, আমাৰ এইটোৱে ডিচিশ্যন যে আমি অকলে ফাইট কৰিম। মুছলপুৰৰ পৰা পংকিল বৰ্মন, ঈশান নিউজ।